নমস্কাৰ, ক্লাছ টেনৰ সকলো ছাত্ৰ ছাত্ৰীক আমাৰ গেব এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো তোমালোকৰ অসমীয়া পাঠ্যপুথিৰ ইণ্টাৰনেটৰ তিতামিথা পাত্ৰীৰ সকলো প্ৰশ্ন উত্তৰ আলোচনা কৰিম, গতিকে ভিডিঅ'টো শেষৰলৈকে চাই যাবা। ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লোৱা যাতে আমাৰ নতুন নতুন ভিডিঅ'সমূহৰ আপডেট সকলোতকৈ আগতীয়াকৈ পোৱা। এতিয়া বোলা প্ৰশ্ন উত্তৰসমূহলৈ আগবাঢ়ো। প্ৰথমে আছে তোমালোকৰ ভাৱ বিষয়ক প্ৰশ্ন। 1 নম্বৰতে আছে চমুকৈ উত্তৰ লিখা। কটো হৈছে দেউতাকে কুঁৱলীক কিয় কম্পিউটাৰ উপহাৰ দিছিল? উত্তৰ, নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ প্ৰথম হৈ উত্তীৰ্ণ হোৱাৰ বাবে। খ নম্বৰ প্ৰশ্নটো হৈছে ইণ্টাৰনেট কি? উত্তৰ, ইণ্টাৰনেট হৈছে কম্পিউটাৰ নেটৱৰ্কৰ বিশ্বব্যাপী এক ব্যৱস্থা। ইয়াৰ ইংৰাজী প্ৰতিশব্দ হৈছে ইণ্টাৰনেট অৰ্থাৎ ইণ্টাৰকানেকশ্যন অফ নেটৱৰ্ক। গ নম্বৰ প্ৰশ্ন, কুঁৱলীয়ে প্ৰথমে কালৈ ইমেইল কৰিছিল? উত্তৰ, কুঁৱলীয়ে প্ৰথমে তাইৰ অন্তৰংগ বান্ধৱী চেৰণলৈ ইমেইল কৰিছিল। ঘ নম্বৰ প্ৰশ্ন, পূজাৰ বন্ধত কুঁৱলীহঁতে ক'লৈ যোৱাৰ সিদ্ধান্ত লৈছিল? উত্তৰ, পূজাৰ বন্ধত কুঁৱলীহঁতে দক্ষিণ ভাৰতলৈ যোৱাৰ সিদ্ধান্ত লৈছিল। 10 নম্বৰ প্ৰশ্ন, ভাইৰাছ কি? উত্তৰ, ভাইৰাছ ধ্বংসাত্মক অভিপ্ৰায়েৰে প্ৰস্তুত কৰা এক কম্পিউটাৰ প্ৰগ্ৰেম। তাৰপাছতে আছে 2 নম্বৰ প্ৰশ্নটো, WWW বা ৱেব কি? উত্তৰ, WWW বা ৱেব হ'ল ইণ্টাৰনেটত সঘনাই ব্যৱহৃত হৈ থকা 3টা বৰ্ণ। ইয়াৰ সম্পূৰ্ণ নাম হ'ল ৱৰ্ল্ড ৱাইড ৱেব, হৈছে পৃথিৱীজুৰি সিঁচৰিত হৈ থকা লাখ লাখ কম্পিউটাৰৰ মজুত থকা পৰস্পৰ সংলগ্ন বিভিন্ন তথ্যপাতিৰ সামূহিক ভাণ্ডাৰ। 3 নম্বৰ প্ৰশ্নটো আছে, কুঁৱলীয়ে ইমেইলৰ জৰিয়তে বান্ধৱীসকলৰ পৰা কি কি কথা জানিব পাৰিলে? উত্তৰ, কুঁৱলীয়ে ইমেইলৰ জৰিয়তে বন্ধু বান্ধৱীসকলৰ পৰা তেওঁলোকৰ দেশ ভ্ৰমণৰ চাক্ষুষ অভিজ্ঞতা তথা দৃষ্টিভংগীৰ এক ৰোমাঞ্চকৰ সোৱাদ লাভৰ কথা জানিব পাৰিলে। তাই বিজ্ঞানৰ বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ বিষয়েও জানিব পাৰিলে। তাৰপাছতে 4 নম্বৰ প্ৰশ্নটো হৈছে, ইণ্টাৰনেটৰ সহায়ত কুঁৱলীয়ে কি কি নতুন অভিজ্ঞতা আহৰণ কৰিলে? উত্তৰ, ইণ্টাৰনেটে কুঁৱলীৰ মন মগজু সম্পূৰ্ণৰূপে অধিকাৰ কৰি ৰাখিবলৈ ধৰিলে। কুঁৱলীয়ে নানান নতুন অভিজ্ঞতা ইণ্টাৰনেটৰ সহায়ত লাভ কৰিলে। ইণ্টাৰনেটৰ বিভিন্ন ৱেবছাইটসমূহৰ পৰা তাই বিজ্ঞানৰ বিভিন্ন পৰীক্ষা নিৰীক্ষণৰ বিষয়েও শিকি ল'লে। মনোৰঞ্জনৰ কাৰণে নীতিকথা থকা পুৰণি চিনেমা, সুগায়ক গায়িকাৰ মন প্ৰাণ পুলকিত কৰা চিৰযুগমীয়া গীতসমূহৰ লগতে খেলা ধূলাও উপভোগ কৰি তাই মনটো প্ৰফুল্ল কৰি ৰাখিব পাৰিলে। আনহাতে ইণ্টাৰনেটত অনবৰতে ব্যস্ত থকাৰ কাৰণে ল'ৰা ছোৱালী, ছাত্ৰ ছাত্ৰীৰ পঢ়া শুনা, আন খেলা ধূলা আৰু ঘৰুৱা কামৰ প্ৰতিও একেদৰে অনীহা আহি পৰে। তাৰ ফলত সেইবোৰ ভীষণ ক্ষতি কৰাৰ উপৰিও শাৰীৰিক, মানসিক অনিষ্ট কৰে। অনবৰতে মূৰ আদি বিষাই থাকে। এই অতি প্ৰয়োজনীয় অভিজ্ঞতা কুঁৱলীয়ে আৰোহণ কৰিলে। 5 নম্বৰ প্ৰশ্নটো দিয়া আছে, ভাইৰাছে কম্পিউটাৰ এটাৰ কেনেদৰে বিজুতি ঘটাব পাৰে? উত্তৰ, ভাইৰাছ হৈছে এক ধ্বংসাত্মক অভিপ্ৰায়েৰে প্ৰস্তুত কৰা এক কম্পিউটাৰ প্ৰগ্ৰেম। ই নিজকে কম্পিউটাৰত থকা সুস্থ প্ৰগ্ৰেম বা ফাইলৰ লগত সংযুক্ত কৰি সেইবোৰত বিজুতি ঘটাব পাৰে। তাকো আকৌ মূল ব্যৱহাৰকাৰীজনৰ অজ্ঞাতে বা অনুমতি নোলোৱাকৈ। 6 নম্বৰ প্ৰশ্ন, ইণ্টাৰনেটৰো মিঠা সুবিধাৰ লগতে তিতা অসুবিধাও আছে, কথাষাৰৰ বক্তা কোন? ইণ্টাৰনেটৰ সুবিধা আৰু অসুবিধাৰ বিষয়ে পাঠটোৰ আধাৰত বুজাই লিখা। উত্তৰ, ইণ্টাৰনেটৰো মিঠা সুবিধাৰ লগতে তিতা অসুবিধাও আছে, কথাষাৰৰ বক্তা কুঁৱলীহঁতৰ শিক্ষয়িত্ৰী চাবানা বাইদেউ। ইণ্টাৰনেটৰ সুবিধাসমূহে মানৱ সভ্যতাক উন্নতিৰ জখলাৰ
গতিৰে আগবঢ়াই নি উন্নতিৰ সপোন ৰচিব পাৰে। ইণ্টাৰনেটৰ বিভিন্ন ৱেবছাইটসমূহৰ জৰিয়তে বিজ্ঞানৰ বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ বিষয়েও শিকিব পাৰি। দেশ বিদেশৰ চাক্ষুষ অভিজ্ঞতাৰ ৰোমাঞ্চকৰ সোৱাদ ল'ব পাৰি। যিকোনো বিষয়তে তথ্য লাভ কৰিব পাৰি। মনোৰঞ্জনৰ কাৰণে নীতিশিক্ষা থকা পুৰণি চিনেমা, সুগায়ক গায়িকাৰ মন প্ৰাণ স্থলকিত কৰা চিৰযুগমীয়া গীতসমূহৰ লগতে খেলা ধূলা উপভোগ কৰিব পাৰি। মুঠতে সমগ্ৰ বিশ্বব্ৰহ্মাণ্ডখনেই যেন ইণ্টাৰনেটত পঞ্জীভূত হৈ আছে। ইণ্টাৰনেটৰ অসুবিধাসমূহ হ'ল, ইয়ে নতুন প্ৰজন্মক কিতাপৰ জগতখনৰ পৰা, খেল জগতৰ পৰা, আনকি সমাজৰ পৰাও আঁতৰি থাকিবলৈ বাধ্য কৰায়। তেওঁলোকে সকলোফালেই পিঠি দিয়ে। ইণ্টাৰনেটৰ জৰিয়তে বহুতো মিছা বাতৰিও প্ৰচাৰ হয়। এই মিছা বা ভুৱা বাতৰিয়ে সমাজত ভয়ানক সমস্যাৰ সৃষ্টি কৰাৰ উদাহৰণ আছে। গতিকে ইণ্টাৰনেটৰ পৰা যাতে এনে পৰিস্থিতিত সন্মুখীন হ'বলগীয়া নহয়, তাৰ বাবে সীমিত আৰু নিৰ্ধাৰিত সময়তহে আৰু নিৰ্দিষ্ট বিষয়সমূহে অতি সচেতনাৰে ব্যৱহাৰ কৰিব লাগে। তাৰপাছতে আছে 7 নম্বৰ প্ৰশ্ন, ইণ্টাৰনেটৰ তিতা মিঠা গল্পটোৰ নামাকৰণৰ সাৰ্থকতা বিচাৰ কৰা। উত্তৰ, ইণ্টাৰনেটৰ তিতা মিঠা গল্পটোৰ নামাকৰণৰ সাৰ্থকতা এইখিনিতে। পৃথিৱীৰ সকলো বস্তুৰে ভাল বেয়া দিশ থকাৰ দৰে ইণ্টাৰনেটৰো ভাল বেয়া দুয়োটা দিশ লক্ষ্য কৰা যায়। ইণ্টাৰনেটৰ বহল প্ৰসাৰ তথা উপযোগিতাই মানুহৰ শ্ৰম লাঘৱ কৰি বিভিন্ন বতৰা দিবলৈ সক্ষম হৈছে যদিও ইয়াৰ সঠিক ব্যৱহাৰ নজনালৈকে বহু লোক, বিশেষকৈ ছাত্ৰ সমাজ, বিভিন্ন ক্ষতিৰ মুখামুখি হ'বলগীয়া হৈছে। বৰ্তমানৰ প্ৰজন্ম ফেচবুক, হোৱাটছআপ আদি ছ'চিয়েল মিডিয়াৰ জগতখনত সোমাই পৰিছে। ইয়াৰ ফলত তেওঁলোকে কিতাপৰ জগতখনৰ পৰা আঁতৰি অহাই নহয়, খেলা ধূলা আদিৰ প্ৰতিও অনাসক্ত হৈ পৰিছে। বৰ্তমান সমাজত যুৱ প্ৰজন্মই ফেচবুক, হোৱাটছআপ ইমানেই আমোদপ্ৰিয় হৈ পৰিছে যে ঘৰতে বহি দেশ বিদেশৰ খেল ধেমালি, গীত নাচ, চিনেমা আদি চাব পৰা যায় কাৰণে ফেচবুক, ইউটিউবত অনবৰতে কটাব বিচাৰে। ফলত ইয়াৰ পৰা কামত ক্ষতি হোৱা দেখা গৈছে। ইণ্টাৰনেটে ছাত্ৰ ছাত্ৰীক পঢ়া শুনাত বেয়াকৈ অতিষ্ঠ কৰাৰ উপক্ৰম হৈছে। কিন্তু আনফালে ইণ্টাৰনেটৰ জৰিয়তে ছাত্ৰ বা অন্য বহু লোকে বিশ্বজগতখনক ঘৰতে দেখা পাবলৈ সক্ষম হৈছে। গতিকে ইণ্টাৰনেটে পৃথিৱীৰ এটি কোণৰ ঘটনাৰ সংবাদ অইন এটি কোণলৈ খুব কম সময়ৰ ভিতৰতে কঢ়িয়াই আনিছে। ইণ্টাৰনেটে আমাৰ দৈনন্দিন জীৱনক আৰামবিলাসৰ ৰম্যভূমিত প্ৰতিষ্ঠিত কৰিছে এনে নহয়, ব্যৱহাৰিক জীৱনত আৱশ্যকীয় জ্ঞানৰাজিৰ উপৰিও ই দিছে আমাক সৃষ্টিৰ তত্ত্ব, নৃতাত্ত্বিক, ঐতিহাসিক জ্ঞান আদি ইত্যাদি। গতিকে এই দিশবোৰৰ প্ৰতি লক্ষ্য ৰাখিয়েই গল্পকাৰ ডক্টৰ প্ৰণয়ী দত্তই এই পাঠটি ইণ্টাৰনেটৰ তিতা মিঠা নামেৰে নামাকৰণ কৰিছে। 8 নম্বৰ প্ৰশ্নটো আছে, ইণ্টাৰনেটৰ অত্যাধিক ব্যৱহাৰে ছাত্ৰ ছাত্ৰীৰ জীৱনত কেনে প্ৰভাৱ পেলাব পাৰে, পাঠটোৰ আধাৰত বুজাই লিখা। উত্তৰ হ'ব, ইণ্টাৰনেটৰ অত্যাধিক ব্যৱহাৰে ছাত্ৰ ছাত্ৰীৰ জীৱনত অতি বেয়াকৈ প্ৰভাৱ পেলাব পাৰে। ছাত্ৰ ছাত্ৰীসকলে সাধাৰণতে ইণ্টাৰনেটত গেম খেলি বৰ আমোদ পায়। ইয়াৰ ফলত সিহঁতৰ পৰা পঢ়া শুনাৰ প্ৰতি একেবাৰে মনোযোগ কমি আহে। পঢ়াত অতি চোকা ছাত্ৰ ছাত্ৰীয়ে দিনটো ইণ্টাৰনেটত গেম খেলাত ব্যস্ত হৈ থাকে। কেতিয়াবা ইয়াত ব্যস্ত হৈ থাকি স্কুললৈ যাবলৈও অনিচ্ছা প্ৰকাশ কৰে। ফলত এইসকল চোকা ছাত্ৰ ছাত্ৰীয়েও পৰীক্ষাত বেয়া ফল দেখুৱাবলগীয়া হয়। ইণ্টাৰনেটত ব্যস্ত থাকোঁতে পৰিয়াল, আপোনজন, ওচৰ চুবুৰীয়া মানুহ সকলোৰে পৰা ক্ৰমাৎ আঁতৰি আহে। অনবৰতে ইণ্টাৰনেট ব্যৱহাৰ কৰি থকাৰ কাৰণে শাৰীৰিক, মানসিক যথেষ্ট ক্ষতি হোৱাৰ লগতে কল্পনাৰ ৰঙীন তথা অবাস্তৱ জগতখনতহে উতিভাহি ফুৰা হয়। এলাহভাৱ ক্ৰমে বাঢ়ি যায়, মূৰ বিষাবলৈ ধৰে আৰু চকুৰ ক্ষতি সাধন হয়। কিতাপ পত্ৰ, আলোচনী, বাতৰি কাকত আদিৰ লগত
ছাত্ৰ-ছাত্ৰীৰ সম্বন্ধই নাইকিয়া হৈ পৰে। ইয়াৰ পাছতে আছে ভাষা বিষয়ক প্ৰশ্ন। 9 নম্বৰ প্ৰশ্নটো আছে বাক্য ৰচনা কৰা। চিনাকি অচিনাকি, ৰীতাৰ বিয়াত চিনাকি অচিনাকি সমনীয়াসকলক লগ পাই বৰ ভাল লাগিল। ইয়াৰ পাছত আছে অলি সপোন। নিমিষাই সৰুৰে পৰা অলি সপোন ৰচিছিল। নাকে মুখে, নিহাই কেইটামান নাকে মুখে ভাত গুজি ততাতৈয়াকৈ বিদ্যালয়লৈ গ'ল। পৰীক্ষা নিৰীক্ষা, তোমাৰ গাটো যদি বেয়া লাগিছে পৰীক্ষা নিৰীক্ষা কৰি চোৱা। 10 নম্বৰত আছে অৰ্থ লিখা। ক্ষতি বিজুতি গুণাগথা উদাস আৰু পুঞ্জীভূত। ক্ষতিৰ অৰ্থ হ'ব নাশ লোকচান, বিজুতিৰ অৰ্থ অসুবিধা, গুণাগথাৰ অৰ্থ ভবা চিন্তা মনৰ ভাৱ জুকিওৱা কাৰ্য, উদাস উদাস মানে হৈছে বিৰাগ ভাৱ, পুঞ্জীভূত পুঞ্জীভূত অৰ্থ হৈছে থুপ খোৱা বা জমা হৈ থকা। আজিৰ ভিডিঅ'টো আছিল ইমানেই। যদি তোমালোকে এই ভিডিঅ'টোৰ পৰা উপকৃত হৈছো বুলি ভাবিছা তেন্তে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।